অসমৰ ভৌগোলিক গঠন আৰু প্ৰাকৃতিক পৰিৱেশৰ বাবে বানপানী আমাৰ এক বাৰ্ষিক সমস্যা। 1950 চনৰ প্ৰলয়ংকাৰী বৰ ভূমিকম্পৰ পাছত ব্ৰহ্মপুত্ৰৰ তলি ওখ হোৱাৰ ফলত নদীৰ জলধাৰণ ক্ষমতা বহুখিনি হ্ৰাস পালে। ইয়াৰ উপৰি চাৰিওফালৰ পাহাৰীয়া ৰাজ্যসমূহৰ পৰা অহা শ শ উপনৈৰ পানীয়ে বাৰিষা কালত অসমক এক সাগৰ সদৃশ ৰূপ দিয়ে। 1954 চনৰ পৰা 1988 আৰু 1998 চনলৈকে হোৱা ডাঙৰ বানপানীবোৰে আমাৰ ইতিহাসত ধ্বংসৰ এক দীঘলীয়া চিন ৰাখি গৈছে। যেতিয়া নিজৰ কষ্টৰ ঘৰখন পানীত ডুবি যায়, তেতিয়া আমাৰ দুখৰ সীমা নোহোৱা হয়। আমাৰ ভঁৰালৰ ধান আৰু পোহনীয়া গৰু মহজাকৰ যি বিলয় বিপত্তি হয়, সেয়া সঁচাকৈ মৰ্মান্তিক। পশুধনৰ সেই আৰ্তনাদ আৰু একোটা পৰিয়াল গৃহহীন হোৱা এই দৃশ্যই আমাৰ জীৱনটোলৈ দুৰ্যোগ নমাই আনে। কিন্তু এই দুৰ্যোগৰ সময়ত আমি ভাগৰি পৰিলে নহ'ব। এতিয়া আমাৰ হাতত আগতীয়াকৈ খবৰ পোৱাৰ উপায় আছে। যদি আমি সঠিক সময়ত সাৱধান হওঁ, তেন্তে আমি আমাৰ জীৱন আৰু সম্পত্তি দুয়োটাই ৰক্ষা কৰিব পাৰিম। সজাগতাই হ'ল আমাৰ আটাইতকৈ ডাঙৰ শক্তি। বাৰিষাৰ এই কঠিন সময়ছোৱাত আমি কেনেকৈ প্ৰস্তুত হৈ থাকিব লাগে, আহকচোন জানি লওঁ। প্ৰথমতে এটা জৰুৰীকালীন টোপোলা সাজু কৰি ৰাখক, য'ত আপোনাৰ নথিপত্ৰ, শুকান খাদ্য, বিশুদ্ধ খোৱাপানী, প্ৰাথমিক ঔষধ আৰু এটা হুইচেল, টৰ্চ লাইট ইত্যাদি থাকে। পৰিয়ালৰ শিশু, বিশেষভাৱে সক্ষম ব্যক্তি, বৃদ্ধ আৰু গৰ্ভৱতী মহিলাসকলৰ ওপৰত বিশেষ চকু ৰাখক। তেওঁলোকৰ বাবে প্ৰয়োজনীয় ঔষধ আৰু পুষ্টিকৰ খাদ্য পৃথককৈ মজুত ৰাখক। পোহনীয়া জীৱ-জন্তুবোৰক আগতীয়াকৈ ওখ নিৰাপদ ঠাইলৈ লৈ যাওক আৰু সিহঁতৰ বাবে খাদ্য মজুত ৰাখক। বিদ্যুতৰ মেইন ছুইচ বন্ধ কৰি ৰাখিব। ছিগি পৰা তাঁৰৰ ওচৰলৈ নাযাব। বাৰিষাৰ সময়ত মহৰ কামোৰৰ পৰা বাচিবলৈ আঁঠুৱা ব্যৱহাৰ কৰক, যাতে মেলেৰিয়া বা ডেংগুৰ দৰে বেমাৰ নহয়। পৰিষ্কাৰ কাপোৰ পিন্ধিব আৰু ছালৰ যিকোনো ৰোগ সংক্ৰমণৰ পৰা বাচিবলৈ হাত ভৰি সদায় চাবোনেৰে ধুব। সাপৰ পৰা সাৱধানে থাকক আৰু সদায় ওখ ঠাইত আশ্ৰয় লওক। আপোনাৰ মোবাইল ফোনটো সদায় চাৰ্জ দি ৰাখক আৰু পাৱাৰ বেংক লগত ৰাখিবলৈ চেষ্টা কৰক, কাৰণ বিপদৰ সময়ত যোগাযোগ বিচ্ছিন্ন হোৱাটোৱেই আটাইতকৈ ডাঙৰ সংকট। পানী বাঢ়িব, প্ৰত্যাহ্বান আহিব, কিন্তু আমাৰ প্ৰস্তুতিয়েই হ'ব আমাৰ জয়ৰ সূত্ৰ। আহক, এইবাৰ বাৰিষাৰ পূৰ্বেই আমি সাজু হওঁ। যিকোনো পৰিস্থিতিতে মানসিক সাহস নেহেৰুৱাব। উৰা বাতৰি বিশ্বাস নকৰি কেৱল চৰকাৰী তথ্যতহে ভৰসা কৰিব। আমাৰ একতাই আমাৰ সুৰক্ষা। সজাগ হওক, সাজু হৈ থাকক। জৰুৰীকালীন সহায়ৰ বাবে আমাৰ টোল ফ্ৰী নম্বৰ 1070-1079 অথবা জিলা নিয়ন্ত্ৰণ কক্ষক 112-1077 নম্বৰত ফোন কৰক। অধিক তথ্যৰ বাবে আমাৰ অফিচিয়েল এপ স্মাৰ্ট অসমৰ সৈতে সংযুক্ত হৈ থাকক। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।